চৰকাৰী আঁচনি ৰূপায়ণৰ নামত বিজেপি নেতাই চলালে দালালি। প্ৰধানমন্ত্ৰীৰ গ্ৰামীণ আৱাস যোজনাৰ গৃহ আৰু শৌচাগাৰ বিতৰণৰ নামত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। হিতাধিকাৰীৰ পৰা দালালে সংগ্ৰহ কৰিছে 1500 পৰা 2500 টকা। উত্তৰ বৰবিলত পোহৰলৈ আহিছে বৃহৎ কেলেংকাৰী। হাওৰাঘাটত চৰকাৰী আঁচনি ৰূপায়ণত অৰাজকতা। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ। 3 বিজেপি নেতাৰ বিৰুদ্ধে উঠিছে অভিযোগৰ আঙুলি। দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলতাৰ ঘোষণা কৰা বিজেপি চৰকাৰৰ নাকৰ তলতে চলি আছে দুৰ্নীতিৰ বেহা। হাওৰাঘাটত চৰকাৰী আঁচনি ৰূপায়ণৰ নামত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ আৰু শৌচাগাৰ বিতৰণৰ নামত খোদ বিজেপি নেতাই চলাইছে দালাল ৰাজ। একোটাকৈ চৰকাৰী গৃহ আৱণ্টনৰ নামত হিতাধিকাৰীৰ পৰা 1500 পৰা 2500 টকা আৰু শৌচাগাৰ নিৰ্মাণৰ নামত 500 পৰা 1000 টকা, বৃদ্ধ পেঞ্চনৰ বাবে 200 পৰা 300 টকা সংগ্ৰহ কৰাৰ অভিযোগ উঠিছে বিজেপিৰ দালালৰ বিৰুদ্ধে। স্থানীয় বিজেপি নেতা ত্ৰিপদ মজুমদাৰ, মৰণ মজুমদাৰ আৰু মানিক মজুমদাৰৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ ভুক্তভোগী হিতাধিকাৰীৰ। ঘৰ দিব গৈ ফটো উলিয়াইছে, ফটো উলিয়াই 2000 টকা লৈছে, লেফটিনে 500 আৰ এন এ 1500 টকা লৈছে। পইচা নাদিলে এতিয়া কেঞ্চেল কৰি দিব বুলি কৈছে। সেইদিন 18 জনে উঠাইছে পইচা লৈছে, পইচা লৈছে। এই লেফটিনলে 500 টকা আৰু এই ঘৰলৈ 1500 টকা কোনে নিছে? এই ত্ৰিপদ মজুমদাৰ এই ঘৰ দিব বুলি কৈ দিছে। কংগ্ৰেছ আমলৈ পোৱা নাই, এতিয়াও পোৱা নাই। ঘৰ দিব, ঘৰ দিব, পইচা নিতে আছে, তাৰপৰা চবে দিতে আছে আৰু কৈ আছে ইয়া চবে আমাৰ ঘৰে ফকটৰ পইচা হাঁচি হাঁচি ঢুকাই দিয়ে। এনেদৰে বিজেপি চৰকাৰৰ দুৰ্নীতি বিৰোধী স্থিতিক বুঢ়া আঙুলি দেখুৱাই গ্ৰামাঞ্চলৰ সহজ সৰল লোকক বিভিন্ন প্ৰলোভন দি ধন সংগ্ৰহ কৰি আছে একাংশ বিজেপিৰ দালালে। অভিযোগ অনুসৰি হিতাধিকাৰীসকলে অভিযোগ দিয়াৰ পাছতো বিজেপি নেতা কেইজনৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই দল তথা প্ৰশাসনে।